আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ শুভাৰম্ভ কৰিবৰ বাবে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অহা দুই এপ্ৰিল তাৰিখে বৰপথাৰলৈ আহিব আৰু বৰপথাৰৰ হাইস্কুল খেলপথাৰত অনুষ্ঠিত হ'ব লগা এখন বিশাল জনসভাত জনসাধাৰণক তেখেতে সম্বোধন কৰিব মুখ্যমন্ত্ৰী মহোদয়ে নমিনেশ্যনৰ বিভিন্ন অনুষ্ঠানত অংশগ্ৰহণ কৰিছে এতিয়া প্ৰচাৰ অভিযান যি আনুষ্ঠানিকভাৱে প্ৰচাৰ অভিযান আৰম্ভ হ'ব তেখেতৰ সমগ্ৰ ভাৰত জুৰি যি প্ৰচাৰ অভিযান হ'ব তাৰ শুভাৰম্ভ হ'ব বৰপথাৰৰ এই জনসভাৰ জৰিয়তে এই জনসভাত প্ৰায় বিছ হাজাৰ লোক উপস্থিত থাকিব আৰু সমষ্টিটোৰ সকলো চুকে কোণে মৰঙি বৰপথাৰ সৰু পথাৰ উৰিয়ামঘাট প্ৰত্যেকটো অঞ্চলৰ পৰাই ৰাইজ আহি ইয়াত অংশগ্ৰহণ কৰিব আমি লক্ষ্য কৰিছোঁ যে সৰুপথাৰ সমষ্টিত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিদ্বন্দ্বী বুলি ক'বলৈ তেনেকৈ কোনো শক্তিয়েই নাই ৰজলীনা তিৰ্কীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে তেওঁ যোৱা নিৰ্বাচনত আমাৰ লগতে প্ৰায় চল্লিছ হাজাৰ ভোটত পৰাজিত হৈছিল আৰু পৰৱৰ্তী অৱস্থাত কংগ্ৰেছ দলৰ অধিকাংশ লোকেই ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছিল কিন্তু যিহেতু নিৰ্বাচন এই নিৰ্বাচনত আমি কংগ্ৰেছ আৰু বিজেপিৰ ব্যৱধান সৰ্বাধিক কৰিবলৈ যত্ন কৰিছোঁ আৰু ডিলিমিটেশ্যনৰ পূৰ্বৰ যি সৰু পথাৰ সমষ্টি এই সৰু পথাৰ সমষ্টিৰ পৰা আমি বিজেপি দলৰ প্ৰাৰ্থী মাননীয় কামাখ্যা প্ৰসাদ তাছা ডাঙৰীয়াক এক লাখ ভোটৰ ব্যৱধানত লিপ দিয়া বা অগ্ৰগতি দিয়াৰ সংকল্প গ্ৰহণ কৰিছোঁ আৰু সেই উপলক্ষে আমাৰ দলীয় কাৰ্যকৰ্তাসকলে ইতিমধ্যে কাম কাজ আৰম্ভ কৰিছে সেইদিনা অকল ৰাজহুৱ সভাত অংশগ্ৰহণ কৰিব ইয়াৰ তাৰ আগতে তেখেতে ডিফুত ডিফুৰ লোকসভা সমষ্টিৰ মনোনয়নত অংশগ্ৰহণ কৰি ইয়ালৈ আহিব